অর্থ এক নম্বর কোয়েশন, অর্থহস্ত নামৰ গ্ৰন্থখনৰ ৰচক কোন? কৌটিল্য। ছেকেণ্ড নম্বৰ কোয়েশ্যন, অসমত কোন চনৰ পৰা মাটিৰ ম্যাদী পট্টা আৰম্ভ হৈছিল? 1864 চনত। 3 নম্বৰ কোয়েশ্যন, অসম আক্ৰমণ কৰা প্ৰথমজন মোগল আক্ৰমণকাৰী কোন আছিল? জাহাংগীৰ। 4 নম্বৰ কোয়েশ্যন, সদৌ ভাৰত কিষাণ সভা কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? 1936 চনত। 5 নম্বৰ কোয়েশ্যন, ভাৰতত কেতিয়া চৰকাৰীভাৱে বিধৱা বিবাহ আৰম্ভ হৈছিল? 1856 চনত। 6 নম্বৰ কোয়েশ্যন, মৃত্যুঞ্জয় মহন্ত ছদ্মনামেৰে অসমীয়া সাহিত্য জগতলৈ অৱদান আগবঢ়োৱা আৰক্ষী বিষয়াজনৰ নাম কি? মুগ্ধজ্যোতি মহন্ত। 7 নম্বৰ কোয়েশ্যন, তুব্বকে কেতিয়া আহোম আক্ৰমণ কৰিছিল? 1527 খ্ৰীষ্টাব্দত। 8 নম্বৰ কোয়েশ্যন, মীৰ জুমুলাৰ লগত অহা কোনজন লেখকে অসমৰ বিস্তৃত বিৱৰণ দি কৈছে? শিহাবুদ্দিন তালিচ। গুপ্ত যুগৰ পুনৰ জাগৰণ ঘটা ধৰ্মটো কি আছিল? ইয়াৰ শুদ্ধ আনচাৰ ভাগৱত ধৰ্ম। 10 নম্বৰ কোৱেশ্যন, চীনা পৰিব্ৰাজক ফাহিয়ান কাৰ ৰাজত্বকালত ভাৰতলৈ আহিছিল? দ্বিতীয় চন্দ্ৰগুপ্ত। 11 নম্বৰ কোৱেশ্যন, অশোকৰ ৰাজত্বকালত তৃতীয় বৌদ্ধ মহামেল ক'ত অনুষ্ঠিত হৈছিল? পাটালিপুত্ৰ। 12 নম্বৰ কোৱেশ্যন, অৰ্থশাস্ত্ৰৰ মূল বিষয়বস্তু কি? ৰাজনীতি আৰু প্ৰশাসন। 13 নম্বৰ কোৱেশ্যন, মীৰ জুমুলাৰ অসম আক্ৰমণৰ বিৱৰণ পোৱা যায়? তাৰিখ ই আছামত। 14 নম্বৰ কোৱেশ্যন, নামডাঙৰ শিলৰ সাঁকো কিমান চনত নিৰ্মাণ কৰা হৈছিল? 1703 চনত। 15 নম্বৰ কোৱেশ্যন, জয়দৌল কোনে নিৰ্মাণ কৰিছিল? ৰুদ্ৰসিংহ। 16 নম্বৰ কোৱেশ্যন, হিউৱেং চান ক'ৰ লোক আছিল? চীনৰ। 17 নম্বৰ কোৱেশ্যন, বামুণি কোঁৱৰ হিচাপে কোনজন আহোম ৰজা জনা যায় বা জনপ্ৰিয়? চুদাংফা। 18 নম্বৰ কোৱেশ্যন, শৰাইঘাট দলংখন কোনে মুকলি কৰিছিল? জৱাহৰলাল নেহৰুৱে 1963 চনত। 19 নম্বৰ কোৱেশ্যন, কোনে প্ৰথমতে চাহ আৱিষ্কাৰ কৰিছিল? ৰবাৰ্ট ব্ৰুছে 1823 চনত। বন্ধুসকল, আজিৰ ছেশ্যনটোৰ ইমানেই আছিলে কোৱেশ্যন। থেংক ইউ গাইছ।